দুলদুল আসাম অসমীয়া ইউটিউব চেনেললৈ স্বাগতম যদি ভাল পাই সাবস্ক্ৰাইব কৰি দিব Welcome to my channel Duldul Assam. বন্ধুসকল আজি এটা ইন্টাৰেষ্টিং ভিডিও লৈ আপোনালোকৰ ওচৰত আহিছো আৰু ইউটিউব চেনেল থকা সকলৰ কাৰণে এইটো ভিডিও বহুত লাগতিয়াল হ'ব যদি আপোনালোকে ভাল পাই লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছে আজি বন্ধুসকল আকৌ এটা নতুন ইউটিউব ফিচাৰ্ছৰ বিষয়ে জনাবলৈ এই ভিডিওটো বনাইছো আৰু এইটো ফিচাৰ্ছৰ নাম হ'ল বন্ধুসকল আই বাটন হয় বন্ধুসকল বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ্ছৰ ভিডিও আপোনালোকে যেতিয়া দেখি থাকে সেই সময়ত ইহতে নিশ্চয় এটো কয় যে মোৰ আগৰ ভিডিওটো চাবলৈ আই বাটনত ক্লিক কৰক বুলি হেইটো অপচন আপুনিও ব্যৱহাৰ কৰিব পাৰে মই আপোনালোকক আজি হেইটোৰে টিউটোৰিয়েল দেখুৱাম যে আপোনালোকে কেনেকৈ নিজৰ ভিডিওত আই বাটনটো ৰাখিব পাৰে আৰু কোন সময়ত এক্সাক্ট এইটো ফিচাৰ্ছ আপোনালোকে আই বাটনৰ যেটো ফিচাৰ্ছ হেইটো ইউজ কৰিব পাৰে হেইটোৱে মই আপোনালোকক দেখুৱাই আছো সব বন্ধুসকল মোৰ মোবাইল স্ক্ৰিনত যাব লাগিব ইয়াৰ কাৰণে আৰু Google Chrome browser to open কৰিব লাগিব বলা তেন্তে বন্ধুসকল দেৰি নকৰো গুছি যাও বুম তো বন্ধুসকল প্ৰথমতে আপোনালোকে যাব লাগিব Google Chromeত গৈ পেলাই আপোনালোকে নিজৰ YouTube যেটো এপ আছে তাতে ক্লিক কৰিব লাগিব তাৰ আগতে আপোনালোকে ডেস্কটপ মোডত অন হৈ আছে না নাই চাব মোৰ তাতে ডেস্কটপ মোডত অন হৈ আছে এতিয়া YouTube এপত যাওক আপোনালোকে তাৰ পিছত এনেকুৱা এটা পেজ আপোনালোকৰ ওপেন হ'ব ইয়াতে আপোনালোকৰ একেবাৰে ওপৰৰ সাইডত যেটো আপোনালোকৰ চেনেল লগো আছে তাত ক্লিক কৰিব চেনেল লগত ক্লিক কৰাৰ পিছত আপোনালোকে সিধা YouTube ষ্টুডিওত যাব YouTube ষ্টুডিওৰ পেজটো খোলাৰ পিছত আপোনালোকে লেফট সাইডত চাব আপোনালোকৰ প্ৰথমতে চেনেলৰ লগো আছে তাৰ পিছত এটা বাদ দি পিনে নেক্সট আপোনালোকৰ ভিডিওছ আছে সেই ভিডিওছত ক্লিক কৰিব ভিডিওছত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে যে আপোনালোকৰ চেনেলত থকা সকলো ভিডিওবোৰ শো হৈছে সো আপোনালোকে যিকোনো এটা ভিডিও চুজ কৰিব যোনটো ভিডিওত আপোনালোকে সেই আই বাটনৰ লিংকটো দিব খুজিছে সো যিকোনো এটা ভিডিও মই ক্লিক কৰি আপোনালোকক দেখুৱাই আছো প্ৰথমতে আপোনালোকৰ যেটো ভিডিওৰ নাম তাতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত পেন্সিলৰ বাটন দেখা পাব এই পেন্সিলৰ বাটনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ সকলো সেটিং আহি গৈছে মানে সেই পাৰ্টিকুলাৰ ভিডিওৰ যি কেটা সেটিং কৰিব পাৰে আপোনালোকে ইয়াতে কৰিব পাৰিব ৰাইট সাইডত আপোনালোকে ইয়াত দেখা পাইছে একেবাৰে লাষ্টত আই কাৰ্ডছ বুলি আছে সেই আই কাৰ্ডছত আপোনালোকে ক্লিক কৰিব এবাৰ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা পেজ আহিব এই ভিডিওটোৰ আপুনি কোনটো অংশত মানে কোনটো মিনিট সেকেন্ডত আপোনালোকে এইটো আই বাটন ইউজ কৰিব খুজিছে প্ৰথমতে হেইটো আপোনালোকে থিৰাং কৰি ল'ব যদি 4 মিনিট সময়ত আই বাটনৰ লিংকটো এক্টিভ কৰিব খুজো তেনেহলে 4 মিনিটত এই কাটাটো আপোনালোকে তলৰ কাটাটো দেখা পাইছে 4 মিনিটত সেট কৰি ল'ব আৰু ইয়াত ওপৰত এড কাৰ্ড বুলি আছে এই এড কাৰ্ডত ক্লিক কৰিব এড কাৰ্ডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত তিনিটা অপচন শো হৈছে আপোনালোকে তিনিটা অপচনৰ ভিতৰত প্ৰথমটো অপচন চুজ কৰিব পাৰে ভিডিও অৰ প্লেলিষ্ট যত আপোনালোকে আই বাটনত নিজৰ ভিডিও লিংকটো দিব পাৰে ক্ৰিয়েট বুলি দি দিও ক্ৰিয়েট বুলি দিয়াৰ পিছত আপোনালোকে ইয়াত যিকোনো চুজ কৰিব পাৰে কোনটো ভিডিও আপোনালোকে আই বাটনৰ লিংকত লগাব খুজিছে মই ইয়াত ভিডিও এটা লগাই আপোনালোকক দেখুৱাই আছো আপোনালোকে যোনটো ভিডিও লগাব খোজে তাতে ক্লিক কৰিব এবাৰ আৰু ইয়াত ক্ৰিয়েট কাৰ্ড বুলি দি দিব ক্ৰিয়েট কাৰ্ড দিয়াৰ লগে লগে ইয়াত ওয়াৰ্কিং প্ৰসেস চলি থাকিব আৰু আপোনালোকৰ কাৰ্ডটো ইয়াত এড হৈ গৈছে মানে আই বাটনৰ যেটো লিংক হেতু এড হৈ গৈছে এক্টিভ হৈ গৈছে 4 মিনিট 1 সেকেন্ডত আৰু এতিয়া যদি কোনোবা ব্যক্তিয়ে যদি এইটো ভিডিও চাই থকাৰ পিছত 4 মিনিটৰ সময়ত এইটো আই বাটনৰ লিংকটো সেই ভিডিওত ফ্ল্যাশ হৈ যাব এই ভিডিওৰ আপোনালোকে ইয়াত যে চাইছে আই বাটন বুলি আই এটা সিম্বল আছে তাতে যদি ক্লিক কৰে এইটো মই যেটো ভিডিও লিংক এতিয়া এড কৰিছো হেইটো তাত লিষ্টত থাকিব আৰু সেই ব্যক্তিয়ে যদি তাতে ক্লিক কৰে হেইটো ভিডিও ওপেন হৈ যাব সো বন্ধুসকল এতিয়া ঘুৰি যাও মোৰ ফেস কেমলৈ তো বন্ধুসকল ফিচাৰ্ছটো কেনে পালে আপোনালোকে মজা পাইছে নে এনেকৈ এটা ইউজফুল ফিচাৰ্ছ যাৰ নাম হৈছে এণ্ড স্ক্ৰিন হেইটোৰ বিষয়ে মই এটা ভিডিও আপলোড কৰিছো আপোনালোকে যদি চাব বিচাৰে তেনেহলে আই বাটনত ক্লিক কৰক আৰু হেইটো ভিডিও চাই লওক আৰু আপোনালোকৰ চেনেলত এপ্লাই কৰক তো বন্ধুসকল আজিৰ ভিডিওটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ বন্ধুসকল জয় আই অসম